নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ সকলোৰে খবৰ নিশ্চয় সকলোৱে ভাল আজি যিহেতু ৰাতিপুৱা আৰম্ভ কৰিছোঁ আৰু এয়া ওচৰতে মানে বিয়া এখন ওলাইছে তাৰে সেয়া কাপোৰ দুযোৰমান আছে চিলাবলৈ আৰু সেয়া ৰাতিপুৱাতে মানে সোনকালে কামবিলাক কৰি লৈছোঁ ঘৰৰ আৰু বিয়া যিহেতু সাতদিনীয়া আৰু আজি চাৰিদিনীয়া গা ধোৱা সেইবাবে বিয়ালৈ যাব লাগিব ৰাতিপুৱা সোনকালে উঠি লৈ মোৰ মানে নিজৰ কামখিনি কৰি লৈছোঁ ঘৰৰ কামখিনি কৰি থৈ দিয়া মেচিনত মানে অলপ অলপ যিহেতু সময় পাওঁগৈ মানে সময় যিহেতু নায়েই সেইবাবে মোৰ ঘৰৰ কাম লগতে যিহেতু মই কাপোৰ চিলাই কৰোঁ সেয়া কামো কৰিব লগা হৈছে আৰু সেয়া ৰাতিপুৱাতে মানে ব্লাউজটো ৰাতিয়ে কাটিং কৰি থৈছোঁ আৰু কাপোৰযোৰ মানে ৰাতিয়ে মেখেলা বাৰীত চিলাই ল'লোঁ যেতিয়া মানে ব্লাউজটো ৰাতিপুৱা যিহেতু অকণমান সময় পাইছোঁ সেইবাবে ছোৱালী এইপিনে চলি আছে আৰু এতিয়া মই ব্লাউজটো মানে জইন কৰি থৈ যাওঁ তেওঁলোকে আহি মানে বিয়াৰ পৰা চিলাই কৰি সম্পূৰ্ণ কৰিব লাগিব আৰু যিহেতু আজি চাৰিদিনা গা ধোৱা আৰু তালৈ যাম সেয়া ৰাতিপুৱা মানে খোৱা ধোৱাকৈ সেয়া কামবিলাক কৰি লৈছোঁ খোৱা বোৱা আৰু চাইনা তাতে মাতিছিলোঁ কিন্তু চাইন এটা বুলি ক'লে জানো ঘৰৰ কামেই শেষ নহয় নহয়নে বাৰু সেইবাবে এতিয়া মানে ওলাম আৰু লাহেকৈ আৰু এতিয়া সেয়া ছোৱালীয়ে দেখিছেনে কিখন কৰি আছে ওচৰত বহি আৰু এনেকৈয়ে কামবিলাক কৰিব লগা হয় আৰু এতিয়া মানে গোটেইটো জইন নকৰোঁ অলপ ফ্ৰণ্ট চাইডৰ পাৰ্টকেইটা অলপ জইন কৰি থ'লে বহুতখিনি মানে সহজ হয় চিলাবৰ বাবে আৰু সেইবাবে এতিয়া সময় পাওঁতে মানে চিলাই কৰি লৈছোঁ আৰু বতৰটো আজি যিহেতু ঠাণ্ডা সেইবাবে একেবাৰে মানে ছোৱালীটো হোৱা গা পা ধুৱাব আছে এতিয়া গৰম পানী কৰি থৈছোঁ তাইতো গা পা ধুৱাই লওঁ তাৰপাছত এতিয়া সামৰি থওঁ আৰু আৰু নিচিলাওঁ মানে খেতি যিহেতু এইবাৰ কৰা হৈছিল আৰু মঙ্গলবাৰৰ দিনাখন আমি ধান মৰণা চৰণা দি ঘৰলৈ আনি মানে শেষ কৰিছোঁহে আৰু ধান চান সামৰি বুধবাৰে আবেলিলৈ মানে বিয়া খবৰ পালোঁ আৰু আজি যিহেতু চাৰিদিনা গা ধোৱা সেইবাবে ঘৰৰ কামবিলাক কৰি লৈ আজৰি হয় এতিয়া ওলাই আহিছোঁ বিয়ালৈ বুলি আৰু ওচৰতে যিহেতু পথাৰেদি আহিছোঁ আৰু সেয়া ধূনধূনকো লৈ আহিছোঁ আৰু আহি পায়েই ছোৱালী যিহেতু গা ধুৱাবলৈ সময় হৈছেগৈ সেয়া এয়া বহঁত ওচৰৰে মানে আহিছে মানুহবিলাক গোট খাইছে আৰু গা ধুৱাবৰ বাবে কইনা আৰু এয়া মাহ হালধি আৰু কি কি লাগে মানে এইবিলাক উলিয়াই দিছে আৰু আৰু অকণমান ভিডিঅ' কৰিলোঁ তিনিজনী এয়া ছোৱালীয়ে বোলে তিনি ঘটি পানী প্ৰথমে ঢালিব লাগে তাৰপিছতহে নোৱাব পাৰিব সেয়া মানে তিনিগৰাকী এয়া ছোৱালীয়ে মানে প্ৰথমে আৰু ঠাইভেদে মানে বেলেগ বেলেগ হয় নিয়মবিলাক নহয়নে বাৰু তথাপিতো আৰু আৰু এয়া ছোৱালীক গা পা ধুৱাই এটাই মানে এনেধৰণে এপাক ঘূৰাই বোলে নিব লাগে আৰু সেয়া এতিয়া যিহেতু মানে কামৰ সূত্ৰে ভাড়া ৰুমত থাকিব লগা বাবে ইয়াতে মানে যিহেতু বিয়া হ'ল আৰু সেয়া ইয়াতে মানে ভিতৰত যিহেতু জেগা ক'ম সেইবাবে বাহিৰতে এনেধৰণে মানে আজি এতিয়া যিহেতু চাৰিদিনা গা ধোৱা নিয়ম কৰাৰ পাছত মানে এতিয়া গা পা ধোৱাৰ পাছত মানে এতিয়া দোলনি সজাইছে আইসকলে আৰু ইয়াৰ মাহ প্ৰসাদৰো মানে সহায়ভাগ মানে এনেই আগবঢ়াই দিছে আৰু আৰু এতিয়া মানে দোলনি সজাই আছে আৰু সকলোতে নিয়মবিলাক বেলেগ বেলেগ নহয়নে সেয়া এতিয়া মানে ধূপ চাকি জ্বলাই লৈছে আৰু দূলনিটো সজাই মেলি চাকি জ্বলাই ল'লে আৰু এতিয়া মানে সেয়া মাক জীয়াকে মানে সেৱা লৈছে আৰু আমাৰ ছোৱালী দেখিছেনে একেবাৰে আগত বহি লৈছেগৈ গোপিনী হৈ লৈছেগৈ আৰু ভিডিঅ'টি চাই যদি আপোনালোকৰ ভাল লাগিলে নিশ্চয় লাইক এটা কৰি দিব আৰু আমাৰ ছোৱালীয়ে দেখিছেনে একেবাৰে শুই লৈছে সেয়া কৰিবৰ বাবে আৰু যিহেতু মানে সিহঁতক সেয়া কৰা দেখিছে সেইবাবে তাই মানে আৰু প্ৰাৰ্থনা চাৰ্থানা বৰ ভাল পায় তাই সেইবাবে মানে একেবাৰে ধৰাখনৰ ওপৰতে শুই লৈছে দেখিছেনে আৰু মই সেইবাবে মৰমতে ভিডিঅ' এটা কৰি থলোঁ আৰু ওচৰতে যিহেতু বহুদিনৰ মূৰত বিয়া এখন ওলাইছে সেইবাবে মানে ভিডিঅ'টি কৰি থলোঁ আৰু এইবিলাকতো সময় পাৰ হৈ গ'লে স্মৃতি হৈ ৰৈ যায় নহয়নে বাৰু সেইবাবে কৰি থলোঁ আৰু ভিডিঅ'টো যদি আপোনালোকৰ চাই ভাল লাগিলে নিশ্চয় লাইক এটা কৰি দিব আৰু যিসকলে পোনপ্ৰথমবাৰ বাবে মোৰ ভিডিঅ' নাচাই আছে তেওঁলোকে প্লিজ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু কাষতে থকা বেলাইকণটো টিভি অল কৰি ৰাখিব যাতে মই যেতিয়াই নতুন নতুন ভিডিঅ' আগবঢ়াই আপোনালোকে পোনপ্ৰথমে চাব পাৰে ধন্যবাদ